तिनसुकिया के लोहा फैक्ट्री में मंत्री संजय किसान ने औचक दौरा किया। राज्य सरकार के श्रम और चाय जनजाति कल्याण मंत्री संजय किसान आज अचानक तिनसुकिया के विभिन्न कल कारखानों का औचक दौरा कर उन कल कारखानों में केंद्रीय गृह मंत्रालय द्वारा जारी किए गए COVID-19 के दिशा निर्देशों का पालन किया जा रहा है कि नहीं उसका निरीक्षण किया। मंत्री श्री किसान सबसे पहले शहर के लुनपुरिया स्थित धनश्री स्टील प्राइवेट लिमिटेड में उपस्थित हुए। इस फैक्ट्री में देखा गया कि COVID-19 के नियमों का उल्लंघन करते हुए किसी भी प्रकार की कोई हैंड सैनिटाइजर या हाथ धोने की कोई व्यवस्था नहीं देखी गई। इसके बाद रंगपुरिया स्थित भारत स्टील में पहुंचे मंत्री किसान और अपने निरीक्षण के दौरान पाया कि सैनिटाइजर की व्यवस्था तो थी लेकिन बहुत कम कर्मचारी ही मास्क पहने हुए थे, साथ ही कर्मचारी हैंड से ग्लव और जूता नहीं पहने थे। इस अवसर पर मंत्री संजय किसान ने बयान जारी कर कहा कि जिस किसी ने भी नियम का उल्लंघन किया है उसके खिलाफ कड़ा से कड़ा कदम उठाया जाएगा। न्यूज डेस्क रिपोर्ट, असम हेडलाइंस न्यूज। लॉकडाउन आसिल और लॉकडाउन पर्याय आम लॉकडाउन उठा पे उद्योग समूह आम पुनर आरम्भ करें निर्देश दिया হৈছিল और এই পুনৰ আৰম্ভ কৰিবলৈ নিৰ্দেশ দিয়াৰ পাছত লগে লগে কিছুমান নীতি নিৰ্দেশনাও পালন কৰিবৰ কাৰণে তেওঁলোকক কোৱা হৈছিল আৰু সেইখিনি আজি মই ইয়াতে সবলৈ আহিছিল যে প্ৰকৃতাৰ্থত সেই নীতি নিয়মৰ মাজতে এই ফেক্টৰীবিলাক চলিছেনে নাই। কিন্তু অতি দুৰ্ভাগ্যজনক আজি মই ইয়াতে আহিছোঁ, মোৰ সকলোবিলাক ডিপাৰ্টমেণ্টৰ মানুহ আহিছে, ছেফটি ডিপাৰ্টমেণ্টৰ মানুহ আহিছে, লেবাৰ ডিপাৰ্টমেণ্টৰ মানুহ আহিছে, অন্যান্য ডিপাৰ্টমেণ্টৰ মানুহ আহি পেলাই যেতিয়া আমি ইয়াত আছোঁ এইটো কাজিৰঙা ইণ্ডাষ্ট্ৰী ধনশ্ৰী ইণ্ডাষ্ট্ৰী, এই ধনশ্ৰী ইণ্ডাষ্ট্ৰীত কোনো ধৰণৰ তেনেকৈ ধৰণৰ নীতি নিয়ম পালন কৰা হোৱা নাই। ইয়াত মই প্ৰথমে আহি পেলাই চাইছোঁ কাৰো মাস্ক ব্যৱহাৰ কৰা হোৱা নাই, চেনিটাইজ এতিয়ালৈকে মই ইয়াতে দেখা নাপালোঁ যে তেওঁলোকে হাত ধোৱাৰ ব্যৱস্থা আছে। লগতে ইয়াৰ অন্যান্য যিখিনি ছেফটি ব্যৱস্থা হ'ব লাগে ইয়াৰ একেবাৰে ইয়াত মানে তাৰ মানে উল্টা ৰূপ এটা আমি দেখিবলৈ পালোঁ। কোনো ধৰণৰ এই নীতি নিয়ম পালন কৰা হোৱা নাই অতি দুখজনকভাৱে। আৰু লগতে ইয়াৰ শ্ৰমিকসকলক যি কদৰ্যময় মানে পৰিৱেশত ৰখা হৈছে এইটো অতি দুৰ্ভাগ্যজনক কথা। আমি দেখিছোঁ যে ইমান শ্ৰমিক আছে তেওঁলোকক কিন্তু যিটো সুবিধা দিব লাগে, যিখিনি ব্যৱস্থাৰ মাজত তেওঁলোকক ৰাখিব লাগে, তেওঁলোকে যিহেতু নিজৰ ঘাম পানী কৰি পেলাই তেওঁলোকে ইয়াত কষ্ট কৰে, উৎপাদন কৰে, তাৰ কাৰণে মালিকে লাভান্বিত হয়। কিন্তু সেই শ্ৰমিকসকলক যিবিলাক অধিকাৰ দিব লাগে সম্পূৰ্ণভাৱে তেওঁলোকক বঞ্চিত কৰা হৈছে। আৰু যাৰ কাৰণে মোৰ ডিপাৰ্টমেণ্টৰ মানুহ আহিছে আৰু এই ডিপাৰ্টমেণ্টৰ মানুহখিনিক মই এইকাৰণে লৈ আহিছোঁ যাতে তেওঁলোকে এই এনেধৰণৰ যিসকল উদ্যোগপতি আছে নিশ্চয়তে যি ধৰণৰ নীতি নিয়মৰ মাজত যিখিনি আমাৰ ল আছে সেই লৰ মতে এওঁলোকৰ ওপৰত একচন হ'ব। নাই, আমি অলৰেডি মন্ত্ৰী মহোদয়লৈ গোটেই কথাখিনি আপোনালোকে ব্যক্ত কৰিলে। আমি আমাৰ শ্ৰম আইনৰ আধাৰত যিখিনি আমি আইনগতভাৱে ব্যৱস্থা ল'ব লাগে আমি তেওঁলোকক আমি আইনগতভাৱে ব্যৱস্থা ল'ম। আৰু আপোনালোকে নিজেও দেখিছে ইণ্ডাষ্ট্ৰীটোৰ পৰিৱেশ যথেষ্ট বেয়া, কোনো শ্ৰমিকক COVID-19 প্ৰটকলৰ ক্ষেত্ৰত তেওঁলোকক সম্পূৰ্ণভাৱে অৱজ্ঞা কৰা আমি চকুত পৰিছে। আৰু আমি শ্ৰম আইনৰ আধাৰত যিখিনি আমাৰ আইনগতভাৱে ব্যৱস্থা ল'বলগীয়া আছে ছেফটিটো দেখিছে কোনো এইটো ফেক্টৰী ডিপাৰ্টমেণ্টৰ মানুহ আছে, আপোনালোকে দেখিছে বিষয় আহিছে কোনো ধৰণৰ তেওঁলোকে ছেফটি আমাৰ যিখিনি শ্ৰম আইনৰ গণ্ডীৰ ভিতৰত যিখিনি ব্যৱস্থা আছে আমি আইনমতে আমি ব্যৱস্থা ল'ম।